হে গাইজ, স্বাগতম নে নতুন এটা ভিডিওলে। ট্ৰাকৰ ভিডিও লাগে, ট্ৰাকৰ ভিডিও লাগে। মানে যোনদিনা মই ট্ৰাকৰ পৰা আহিছিলোঁ, ট্ৰাকৰ পৰা অহাৰ পিছত বেলেগ এটা মানে ভিডিঅ' আপলোড কৰিলোঁ। চবেই আৰু ট্ৰাকৰ ভিডিঅ' লাগে, ট্ৰাকৰ ভিডিঅ' লাগে। ট্ৰাক কি হ'ল, অকল ট্ৰাকৰ কথাহে। ট্ৰাকৰ ভিডিঅ' চাই আপোনালোকে ইমান ভাল পায় বুলি মই ভবা নাছিলোঁ, আৰু আপোনালোকে বহুত মৰম চেনেহিছে ট্ৰাকৰ ভিডিঅ'ত। সেইটো কাৰণে আকৌ যাবলৈ ওলাইছোঁ আজি ট্ৰাকলৈ। আগৰ যোনখন মানে ট্ৰাক আছিলে সেইখন পুৰণা হ'ল। পুৰণা হ'লে বেমাৰটো বেছি ন, বেমাৰো হ'ল গাড়ীখনৰ, সেইকাৰণে মানে ড্ৰাইভাৰজনো গুচি আহিলে, মইও গুচি আহিলোঁ। সেইটো কাৰণে ভিডিঅ' বনোৱা নহ'ল। এতিয়া আকৌ যাম এখনত একেজন ড্ৰাইভাৰ হৈ। গতিকে ব'লক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ট্ৰাকৰ ভিডিঅ'ত পূৰা লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব পূৰা লাগিব মোক, তেতিয়াহে মই ট্ৰাকত থাকিম, নহ'বা আকৌ বেগটো হুম বলি গুচি আহিম। চলো যাওঁ গোলাঘাটলৈ। গোলাঘাটলৈ মানে কিবা কিবিকৈ যাব লাগিব, লাইন গাড়ীত, হেৰি গাড়ীত, জি টি গাড়ীত মানে যাব লাগিব। গাড়ী আছে গোলাঘাটত, এতিয়া যাওঁ। ট্ৰাকত যোৱাৰ আগত মানে ইয়াত অলপ বহি আছোঁ, যিহেতু মানে এইডোখৰ জেগা স্মৃতি হয়। আগতে বেটেৰী চলাওঁতে অকল ইয়াতে থাকোঁ, সেইটো এইফালে এজন উঠি কেলৈ গ'ল কৰি দিয়ে মোটা লাগে ন, এইফালে এজন অলপ দে বহি গৈ যাওঁ আৰু। এতিয়া গৈ আছোঁ মানে মেজিকত গোলাঘাটলৈকে, তাৰপিছত এৰেঙাপাত আমাৰ গাড়ী আছে, এইফালে চাওঁ। বহুত দিন হ'ল মানে মেজিকত উঠা নাই, মেজিকৰ ফিল্ডটো অলপ বেলেগটো, চব গাড়ীৰ মানে ফিল্ডটো অলপ বেলেগ বেলেগ, বাছত বেলেগ, মেজিকত বেলেগ, ট্ৰাকত বেলেগ, সবতে বেলেগ বেলেগ। এতিয়া পালোহি মানে এইডোখৰ ঘিলাৰহাৰী, চাই লওক আৰু বহুত দূৰ আছে। এনেকৈ লাহে লাহে ৰখি ৰখি মানে গৈ আছোঁ। এতিয়া মানে স্কুল ছুটি দিছে, বাজিলে 12:38, সেইবিলাক চাই লওক। এইটো জীৱনে আৰু আৰাম জীৱন আৰু মানে স্কুলীয়া জীৱনটো, তাৰপিছত আৰু আৰাম হৈ যায় যিনা স্কুল পঢ়ি শেষ হ'ল, কাম লাগক কি লাগক মানে চবৰে নতুন নতুন চিন্তা, নতুন নতুন হেৰি। এতিয়া এনজয় সেইকাৰণে ফূৰ্তি কৰি ল'ব লাগে স্কুলীয়া জীৱনত মানুহে। এতিয়া পালোহি বেঙেনা খোৱা চাৰিআলি, সেইবিলাক চাই লওক গোলাঘাট। এতিয়া যাব লাগিব সেইটো চাইডে, বেটেৰী এখন ল'ব লাগিব মানে যাব লাগিব। কেনেকুৱা স্পীডত গৈছে দেখি নাই, ৰখাম বুলি হৈছিলোঁ গ'লেই নহয়, বেলেগখন ল'ব লাগিব, চাই আছোঁ মানে কোন যাব। পাই গ'লোহি মানে গাড়ী, এইফালে চাই লওক, এইখনেই হৈছে গাড়ীখন, ইয়াত যাম। এতিয়া পানী তলত খাই লওঁ, বেগটো থৈ লওঁ, সেইফালে উকিয়াই আছে ওৱা, সেইফালে বেগটো দি দিওঁ এনেকৈ কৰি থৈ দিওঁ। আজিৰ পৰা ভিডিঅ' আৰম্ভ, পূৰা ত্ৰিপাল লগাই থৈ দিয়া আছে। এইবিলাকৰ পৰা মানে তিলকচুটীয়া ফেমিলিৰ ট্ৰাকৰ ভিডিঅ' আহিব, সেইবিলাকৰ পৰা শান্তি আৰু, সেইফালে চাই লওক। এইখন মানে ইটাও আনে, এইফালে চাই লওক ইটা আছে, টুকুৰা টুকুৰি এইবুলি দেখা পাব ইটা মানে, ক'ত নমাও কি কথা চব আৰু। গাড়ীত বহি ল'লোঁ আৰু এইখন গাড়ীত মানে ফেনখন নাই, এইফালে চাই লওক, সেইখনত পূৰা ফেন আছিলে, আহিব আৰু মানে। এতিয়া গৈ আছোঁ আমি ৱেল্ডিং কৰিবলৈ, যিহেতু মানে গাড়ীখন চলাব লাগিব কাইলৰ পৰা, সেইটো কাৰণে আজি মানে ৱেল্ডিংটো কৰি লৈছে চব টিপ টপ, কাইলৰ পৰা ধুনীয়াকৈ গুৱাহাটী আৰু। আজি মানে গাড়ীখন ইয়াত থৈ এতিয়া যাওঁ ঘৰলৈ, কাইলৈ আহিম ৰাতিপুৱা যাম ডাইৰেক্ট গুৱাহাটী। কি লোট হয় দেখি পাবই, এইফালে চাই লওক গাড়ী, এইবোৰ মানে ৱেল্ডিং কৰিলোঁগৈ, এইবোৰ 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 ডলাখন আৰু মুঠতে, আৰু বেলেগ নহয়, সৰু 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 ৱেল্ডিং হওক পায়, কিন্তু বহুত টাইম লাগে, গোটেই দিনটোৱে লাগি যায়। এতিয়া এবেলা গ'লগৈ, এটা কেইটা বিল 5টা কিমান হৈ গ'ল, এতিয়া যাওঁ। এতিয়া গৈ আছোঁ এইজনো গ'লে গাড়ী চাড়ী বনাই লৈ পেলাই নি কাইলৈ আহিম আৰু, বোলে গোলাঘাট এইখন বেঙেনা খোৱা চাই লওক ৰাতি। এইটো গেজতে বনাইছিলোঁ মানে, এতিয়া পালোহি মানে ফৰ কাটি জং চং জং। ঘৰত খাই আছোঁ লোকেল মুৰ্গী ইয়াতে ভাত, এইফালে চাই লওক, লে এজন আজি মানে খাই বৈ আৰু কাইলৈ যাম, কাইলৈ যাম গাড়ীত। আৰু এইফালে হেৰি চাই আছে এইটো মোবাইল, এইফালে খাই আছে, এতিয়া খাই লওঁ, খাই বৈ ৰাতিপুৱাহে লগ পাম আৰু। মই অহা বুলি গম পাই মানে ফ্ৰেছ ফ্ৰেছ মুৰ্গী মাৰিছে পূৰা,
মানে 9টা বাজি গল, ভাত খাই কই ধুনিয়াকে মুরগি মাংস এফলে উলাই আইছো। এনেকে উলাই অহা অভ্যাসটো মানে কা কা আছে, বটা খাবলে মজা বটা দি থাকে এনেকুৱা দেখত। আর এখন হয়েছে পথার। আর এই ভিডিও ইমানটা সামৰিছো, আজিলে বাই, লগ পাম অন্য একটা ভিডিওত। হো মানে একটা ইনফরমেশনের ভিডিও আসছিল, এইবিলি দাই এপিসোড আহিব, এপিসোড 6 হব, ট্রাক ড্রাইভিং লাইফ এপিসোড 6। ওজা, চাই দিব, বাই বাই।